हेलो फ्रेंड, वेलकम बैक टू माय यूट्यूब चैनल ए बी एम इडु पेयर जिके। यूट्यूब भिडियोत आलोचना करम इंग्लिश पेडागोगिर खूब गुरुत्वपूर्ण 30टा एमसीक्यू। आशा करूँ आपन लोगे भिडियो स्किप नक शेक चाय थको और जिस बंधे मोर यह चेनेल नतुन अनुग्रह कर चेनेल सबसक्राइब कर लो और बंधुबर्गर शेयर कर बलक देरी नक आज भिडियोटर प्रथम तो एमसीक्यू लग बारूँ। इंटरेक्टिव लिसनिंग मीन्स लिसनिंग अफटन ए केयरफुल टू ह्वाट इज सेड एंड रेसपन्डिंग अफटन बी क्यूरियोसिटी टू ह्वाट इज सेड अफटन सी केयरफुली टू ह्वाट स्टेट्स एंड इंटोनेशन অপশন ডি টু জাজ দ্য স্পিকার মুড অ্যান্ড টোন। উদ্য অ্যান্সারটি হল অপশন এ কেয়ারফুল টু হোয়াট ইজ সেড অ্যান্ড রেসপন্ডিং। আমার যে ইন্টারেক্টিভ লিসনিং হয় সেই ইন্টারেক্টিভ লিসনিং হবলে হলে আমার আমি কি শুনিলো আর সেই কথার উপর আমি রেসপন্ড করব লাগবে, সেইটা হল আমার ইন্টারেক্টিভ লিসনিং। আর বাকি যদি অপশনবিল আছে অপশন বি কিউরিয়সিটি টু হোয়াট ইজ সেড কি কলে সেইটার উপর কৌতূহল জন্মাটো বা কেয়ারফুলি টু দ্য ওয়ার্ড স্টেট এন্ড ইন্টারনেশন ওয়ার্ডর যে স্টেট আর ইন্টারনেশন আছে সেইটার কথা কৈছে। আর অপশন ডিত কৈছে যে টু জাজ দ্য স্পিকার মুড এন্ড টোন, স্পিকার কি মুডত কথা কৈ আছে সেইবিলাক আমি চোৱাটো আমার ইন্টারেক্টিভ লিসনিংত নপরে। নেক্সট কুয়েশ্চনলৈ আগবাড়িছো। স্কিনিং মিন্স ডার্টিং ওভার মাস অফ এ টেক্স টু সার্চ ফর, আমি কি সার্চ করবলৈ আমি স্কিনিং ইউজ করো। অপশন এ এ স্পেসিফিক আইটেম অর পিস অফ ইনফরমেশন ডেট উই উইশ টু ডিসকভার, অপশন বি দ্য সেন্ট্রেল আইডিয়া, অপশন সি দ্য অপিনিয়ন অফ দ্য অথর, অপশন ডি নন অফ দিস। আমি যদি শুদ্ধ অ্যান্সারটো চাও, শুদ্ধ অ্যান্সারটো হল অপশন এ এ স্পেসিফিক আইটেম অর এ পিস অফ ইনফরমেশন ডেট উই উইশ টু ডিসকভার। আমি স্কিনিংৰ জৰিয়তে আমি এটা পিস অফ ইনফরমেশন আমি ডিসকভার করবলৈ চেষ্টা করো, যেটো আমার রিডিংৰ ক্ষেত্ৰত আমি দেখা পাওঁ। স্কিনিং আৰু স্কিমিং দুই ধৰণৰ থাকে, আৰু স্কিনিংৰ জৰিয়তে আমি কি কৰো স্পেসিফিক পিস অফ ইনফরমেশন আমি ডিসকভার করো, আৰু স্কিমিং যেটো আছে সেই স্কিমিংৰ জৰিয়তে আমি কি কৰো এটা জেনেৰেল আইডিয়া লও এটা যিকোনো একটা টপিকের উপর আমি স্টাডি করি। নেক্সট কুয়েশন একবারছো, হুইচ অফ দ্য ফলোয়িং স্কিল আর অলসো নন এজ রেইনফোর্সমেন্ট স্কিল, তলত দিয়া কোনবিল স্কিলক আমি রেইনফোর্সমেন্ট স্কিল বলেও কব পো। অপশন এ লিসেনিং এন্ড স্পিকিং, অপশন বি স্পিকিং এন্ড রাইটিং, অপশন সি রিডিং এন্ড লিসেনিং, অপশন ডি রাইটিং এন্ড লিসেনিং। আমি যদি শুদ্ধ অ্যান্সারটো চাও, শুদ্ধ অ্যান্সারটো হল অপশন বি স্পিকিং এন্ড রাইটিং, এইটো হল শুদ্ধ অ্যান্সার। রেইনফোর্সমেন্ট স্কিল হল আমার প্রোডাক্টিভ স্কিল, আমি যেবিলাক প্রোডাক্ট করো আমার যে দুটা স্কিল আছে রিসেপটিভ স্কিল আর প্রোডাক্টিভ স্কিল, আমার রেইনফোর্সমেন্ট হল আমার প্রোডাক্টিভ স্কিল, যেটা হল স্পিকিং আর রাইটিংয়ের জড়িয়ে আমি কব পো। দ্য রাইজ এন্ড ফল অফ টোন ইজ, যে আমার কথা কোয়ার ক্ষেত্রে যে আমার আপার আর লয়ার যে টোনের ক্ষেত্রে আমি দেখে পেলাম উচ্চ স্বর আর নিম্ন স্বর, সেইটুক আমি কি বলে কো। অপশন এ ইন্টোনেশন, অপশন বি প্রনাউন্সিয়েশন, অপশন সি স্ট্রেস, আর অপশন ডি স্ট্রেন। শুদ্ধ অ্যান্সারটো হল ইন্টোনেশন। ইন্টোনেশনত আমি যেটা কথা কোক এটা কোনো একটা শব্দের উপর আমি কোনো একটা শব্দ বা কোনো একটা ঠাইত আমি উচ্চ স্বরে কোথাও আর কোনো একটা ঠাইত আমি নিম্ন স্বরে কথা কোক, সেইটা হল রাইজ এন্ড ফল অফ টোন, সেইটা আমি ইন্টোনেশন বলে কোক। নেক্সট কুয়েশ্চনলৈ আগবাড়িছো, হোয়াট ডু পিপল রিড ফর প্লেজার, পিপল বা মানুহে আমার প্লেজারের কারণে কি অধ্যয়ন করে। অপশন এ রিপোর্ট, অপশন বি ডিকশনারিজ, অপশন সি লিটারেচার, আর অপশন ডি লেবেল। শুদ্ধ অ্যান্সারটো হল অপশন সি লিটারেচার। লিটারেচারের বিভিন্ন সাহিত্য আমি কি করো আমার প্লেজারের কারণে অধ্যয়ন করো। নেক্সট কুয়েশ্চনলৈ আগবাড়িছো, প্রফিসিয়েন্সি টেস্ট ইনক্লুডস, প্রফিসিয়েন্সি যেটা দক্ষতা পরীক্ষা করা হয় এটা আমার তলতে কোনটোত ইনক্লুড করব পারো আমি। অপশন এ রাইটিং, অপশন বি রিডিং, অপশন সি স্পিকিং, অপশন ডি স্পিকিং এন্ড রাইটিং। শুদ্ধ অ্যান্সারটো হল স্পিকিং এন্ড রাইটিং। স্পিকিং আর রাইটিংয়ের জড়িয়ে আমি কি করব পারো এজন স্টুডেন্টের প্রফিসিয়েন্সি টেস্ট করব পারো। নেক্সট কুয়েশ্চনলৈ একবার, হুইচ টেকনিক অফ রিডিং ইজ ইউজ টু লুক ফর স্পেসিফিক পিস অফ ইনফরমেশন, কোনটো টেকনিকত আমি স্পেসিফিক পিস অফ ইনফরমেশন আমি কালেক্ট করবলৈ অধ্যয়ন করা হয়। অপশন এ লাইব্রেরি রিডিং, অপশন বি স্কিমিং, অপশন বি স্কেনিং, অপশন ডি অরেল রিডিং। আমি যদি শুদ্ধ অ্যান্সারটো চাও, আমি আগতে অল্প আলোচনা করলোয়ে স্কিনিংত আমি কি করো স্পেসিফিক পিস অফ ইনফরমেশন কালেক্ট করো, আর বাকি যদি আমি স্কিমিং চাও, স্কিমিংত আমি কি করো একটা ওভারঅল বা একটা জেনারেল আইডিয়া লো মনত রাখব আপনাদের। নেক্সট কুয়েশ্চনলৈ আগবাড়িছো, দ্য সিমেন্টিক এসপেক্ট অফ ল্যাঙ্গুয়েজ ইজ রিলেটেড টু, যেটা সিমেন্টিক এসপেক্ট হয় যেটা মিনিংগত আমার এসপেক্ট হয় সেটা আমি তলত দিয়া কোনটো স্কিলের লগত রিলেট করব পারো। অপশন এ স্পিকিং স্কিল, অপশন বি রিডিং স্কিল, অপশন সি লিসেনিং স্কিল, অপশন ডি রাইটিং স্কিল। শুদ্ধ অ্যান্সারটো হল লিসেনিং স্কিল। লিসেনিংয়ের স্কিলের জড়িয়ে আমি কি করব পারো আমার যেটা মিনিংগত অর্থগত যেটা আমার এসপেক্ট সেটা আমি চাব পারো। নেক্সট কুয়েশ্চনলৈ আগবাড়িছো, হুইচ ইজ দ্য ফলোয়িং ইজ নট এ কম্পোনেন্ট অফ রাইটিং স্কিল, তলত দিয়ে কোনটো রাইটিং স্কিলের কম্পোনেন্ট নহয় উপাদান নহয়। অপশন এ ইউজ কারেক্ট স্পেলিং এন্ড ওয়ার্ড, অপশন বি ইউজ অ্যাপ্রোপ্রিয়েট ওয়ার্ড এন্ড সেন্টেন্স,
what in a sentence. Option C, recognize the meaning of various graphic signal. Option D, organize thought and idea in a logical sequence. আমি যদি শুদ্ধ আনসারটো চাওঁ, শুদ্ধ আনসারটো হ'ল অপশ্যন চি, ৰিকগনাইজ দ্য মিনিং অফ এ ভেৰিয়াছ গ্ৰাফিক ছিগনেল। এইটো কৈছে কোনটো কম্পনেণ্ট নহয়, আৰু বাকী যি তিনিটা আছে সেই তিনিটা আমাৰ লেংগুৱেজৰ কম্পনেণ্ট হয়, কিন্তু অপশ্যন চিটো লেংগুৱেজৰ কম্পনেণ্ট নহয়। নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ। এ গুড পেৰেগ্ৰাফ ৰাইটিং ইন স্কিল ইনভল্ভ, যিটো পেৰেগ্ৰাফ হয় গুড পেৰেগ্ৰাফ ৰাইটিং স্কিলৰ কোনটো ইনভল্ভ হয় ইংলিছ ৰাইটিঙৰ ক্ষেত্ৰত। অপশ্যন এ, লেজিবল হেণ্ড ৰাইটিং। অপশ্যন বি, কারেক্ট পাংচুয়েশন মার্ক। অপশন সি, আইডিয়া প্রেজেন্টেশন এন্ড কোহারেন্স। অপশন ডি, ফ্লোরাল ল্যাঙ্গুয়েজ। আমি যদি শুদ্ধ আনসারটা চাও, রাইট আনসারটা হল অপশন সি, আইডিয়া প্রেজেন্টেশন এন্ড কোহারেন্স। আমি যেটু প্যারাগ্রাফ রাইটিংয়ের ক্ষেত্রে যেটু আমি পরীক্ষা করবলগিয়া বা আমি এক্সামিন করবলগিয়া বিষয় থাকে, সেটা হল আইডিয়া প্রেজেন্টেশন। কোনোবাই প্যারাগ্রাফ রাইটিং করার ক্ষেত্রে কেনেকুয়া তেও প্রেজেন্টেশনটো হয়েছে আর সেটার লগত সঙ্গতি আছে না নাই, কোহারেন্স আছে না নাই, সেটহে লক্ষ্য করবলগিয়া বিষয় হয়। নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ। পিকচাৰ কম্প্ৰিহেনশ্যন ইজ ইফেক্টিভ টু প্ৰম'ট, পিকচাৰ কম্প্ৰিহেনশ্যন যিটো আছে সেইটো কোনটো প্ৰম'ট কৰে। অপশ্যন এ, লিচেনিং স্কিল। অপশ্যন বি, স্পিকিং স্কিল। অপশ্যন চি, লিটাৰেচি স্কিল। অপশ্যন ডি, আৰ্টিষ্টিক স্কিল। আমি যদি শুদ্ধ এনচাৰটো চাওঁ, ৰাইট এনচাৰটো হ'ল স্পিকিং স্কিল। স্পিকিং স্কিল আমাৰ পিকচাৰ কম্প্ৰিহেনশ্যনৰ জৰিয়তে আমি ডেভেলপ কৰিব পাৰোঁ বা প্ৰম'ট কৰে। পিকচাৰ কম্প্ৰিহেনশ্যন হ'ল বিভিন্ন ধৰণৰ পিকচাৰৰ জৰিয়তে কিছুমান ষ্টৰী তাতে প্ৰেজেণ্ট কৰা হয়, সেইবিলাক যেতিয়া ষ্টুডেণ্টে চায় তেতিয়া তেওঁলোকৰ স্পিকিং স্কিলটো বা সেই পিকচাৰটোৰ থ্ৰুদি তেওঁলোকে ষ্টৰিটো ক'বলৈ যত্ন কৰে, সেইকাৰণে তেওঁলোকৰ স্পিকিং স্কিলটো ডেভেলপ হয়। নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ। হুইচ অফ দ্য ফলোয়িং ইজ এন ইম্পৰ্টেণ্ট ষ্টেজ ইন দ্য ৰাইটিং প্ৰচেছ, তলতেও কোনটো ৰাইটিং যিটো প্ৰচেছ আছে সেই ৰাইটিং প্ৰচেছৰ ইম্পৰ্টেণ্ট ষ্টেজ হয়। এ, মেম'ৰাইজেশ্যন। বি, কেলিগ্ৰাফি। চি, কম্প্ৰিহেনশ্যন। ডি, ইডিটিং। আমি যদি শুদ্ধ আনচাৰটো চাওঁ, ইডিটিং হ'ল এটা খুবেই গুৰুত্বপূৰ্ণ প্ৰচেছ বা গুৰুত্বপূৰ্ণ ষ্টেজ হয় ৰাইটিং প্ৰচেছৰ ক্ষেত্ৰত। নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ। এক্সটেনচিভ ৰিডিং ইজ, যিটো এক্সটেনচিভ ৰিডিং হয় সেইটো কি হয়? ৰিডিং ফৰ ইনফৰমেশ্যন। অপশ্যন বি, ৰিডিং দ্য টেক্স ফৰ প্লেজাৰ। অপশ্যন চি, ৰিডিং টু ন' দ্য মিনিং অফ এভৰি ৱৰ্ড। অপশ্যন ডি, ৰিডিং টু এক্সট্ৰাপোলেট ক্ৰিটিক। শুদ্ধ আনচাৰটো হ'ল ৰিডিং দ্য টেক্স ফৰ প্লেজাৰ। প্লেজাৰৰ কাৰণে যিটো আমি আনন্দৰ কাৰণে যিটো টেক্স ৰিডিং কৰোঁ সেইটো আমাৰ হ'ল এক্সটেনচিভ ৰিডিং। যেনেকৈ আমি নভেল বা বিভিন্ন ধৰণৰ বাতৰি পেপাৰ সেইবিলাক পঢ়োঁ, সেইটো হ'ল আমাৰ প্লেজাৰৰ কাৰণে। নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ। অৰেল অৰেল স্কিল মিনছ অফ দ্য স্কিল অফ, যিটো অৰেল অৰেল স্কিল হয় সেইটো কোনটো স্কিল হয়? অপশ্যন এ, ৰিডিং এণ্ড ৰাইটিং স্কিল। অপশ্যন বি, লিচেনিং এণ্ড স্পিকিং স্কিল। অপশ্যন সি, স্পিকিং এণ্ড ৰিডিং। অপশ্যন ডি, স্পিকিং এণ্ড ৰিডিং। শুদ্ধ আনচাৰটো হ'ল লিচেনিং এণ্ড স্পিকিং। যিটো অৰেল অৰেল হয় সেই অৰেলটো হ'ল আমাৰ লিচেনিং আৰু স্পিকিং স্কিল। নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ। হুইচ ইজ দ্য কাৰেক্ট ডিছক্ৰিপশ্যন অফ স্কিমিং, স্কিমিঙৰ কোনটো কাৰেক্ট ডিছক্ৰিপশ্যন হয়? আমি অপশ্যনবিলাক চাই লওঁ। অপশ্যন এ, উই অনলি ট্ৰাই টু লোকেট দ্য স্পেচিফিক ইনফৰমেশ্যন। অপশ্যন বি, উই গ' থ্ৰু দ্য ৰিডিং মেটেৰিয়েলছ কুইকলি টু গেট দ্য gist of it. Option C, the pages is examined closely and in details. Option D, none of this. আমি যদি শুদ্ধ আনসারটো চাও, শুদ্ধ আনসারটো হল উই গো থ্রু দ্য রিডিং মেটেরিয়ালস কুইকলি টু গেট দ্যাট gist of it. জিস্ট মানে হল আপনার জেনারেল আইডিয়া। সেইকাৰণে এই শুদ্ধ আনসারটো হল যে আমি স্কিমিংৰ জৰিয়তে আমি কিছু জেনারেল আইডিয়া গ্রহণ করো, সেইটো কাৰণে আনসারটো হল বি। নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ। হুইচ অফ দ্য ফলোয়িং ইজ ট্রু উইথ রেসপেক্ট অফ কমিউনিকেটিভ এপ্রোচ অফ ল্যাঙ্গুয়েজ টিচিং ইংলিশ। কমিউনিকেটিভ এপ্রোচ যেটো টিচিং ইংলিশৰ ক্ষেত্ৰত আছে সেইটোত আমি তলত দিয়া কোনটো আমি শুদ্ধ বুলি ক'ব পাৰোঁ? অপশ্যন এ, ফ্লুয়েন্সি ইজ ষ্টেজ অভাৰ একুৰেচি। একুৰেচিতকৈ ফ্লুয়েন্সিত বেছি গুৰুত্ব প্ৰদান কৰা হয়। মিষ্টেক আৰ নট কাৰেক্টেড কাৰেক্ট এভৰি টাইম, মিষ্টেকবোৰ সকলো সময়তে কাৰেক্ট কৰা নহয়। লাৰ্ণিং ইজ নট বেছড আপন পেডাগজিকেলি মটিভেটেড এক্টিভিটিজ এণ্ড ষ্ট্ৰাকচাৰ এক্টিভিটিজ। যিটো লাৰ্ণিং হয় সেইটো সকলো সময়তে পেডাগজিকেলি আমি এইটো এক্টিভিটিজবিলাক নকৰাওঁ। আৰু দুই নম্বৰটো হ'ল অল অফ ডিছ। আমি যদি শুদ্ধ আনচাৰটো চাওঁ, অল অফ ডিছ। আমাৰ বাকী ইয়াত যিমানখিনি আছে সেই সকলোখিনি আমাৰ শুদ্ধ। নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ। হুইচ অফ দ্য ফলোয়িং ইজ কোৱান্টিটিভ ইভলিউশ্যন অফ লাৰ্ণিং, চৰি, হুইচ অফ দ্য ফলোয়িং ইজ কোৱালিটেটিভ ইভলিউশ্যন অফ লাৰ্ণিং। তলতে কোনটো কোৱালিটেটিভ ইভলিউশ্যন লাৰ্ণিঙৰ ক্ষেত্ৰত আমি ক'ব পাৰোঁ? ৰিটেন টেষ্ট, অবজেক্টিভ টেষ্ট, চেকলিষ্ট আৰু ডি, অৰেল টেষ্ট। আমি শুদ্ধ আনচাৰটো হ'ল চেকলিষ্ট।
চেকলিষ্টৰ জৰিয়তে আমি ষ্টুডেণ্টসকলৰ বিভিন্ন এটা ইয়েছ আৰু নৰ প্ৰদান কৰি তেওঁলোকৰ এটা বিভিন্ন ধৰণৰ কাৰ্য বা বিভিন্ন ধৰণৰ এক্টিভিটিছৰ ওপৰত আমি তেওঁলোকৰ চেকলিষ্ট বনাওঁ আৰু এই চেকলিষ্টৰ জৰিয়তে তেওঁলোকৰ কোৱালিটেটিভ আমি ইভলিউশ্যনটো কৰিব পাৰোঁ। নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ। ৰিমেডিয়েল ইনষ্ট্ৰাকশ্যন এম টু ইম্প্ৰুভ, যিটো আমাৰ ৰিমেডিয়েল ইনষ্ট্ৰাকশ্যন হয় বা ৰিমেডিয়েল টিচিং হয়, সেইটোৰ জৰিয়তে আমি কি ইম্প্ৰুভ কৰিব বিচাৰোঁ? অপশ্যন এ স্কিল, অপশ্যন বি এবিলিটিজ, অপশ্যন চি প্ৰফিচিয়েঞ্চি, অপশ্যন ডি অল। তো শুদ্ধ আনচাৰটো হ'ল অল। আমি স্কিল, এবিলিটি আৰু প্ৰফিচিয়েঞ্চি এই সকলোকেইটাই আমি ৰিমেডিয়েল ইনষ্ট্ৰাকশ্যনৰ জৰিয়তে ইম্প্ৰুভ কৰিব বিচাৰোঁ। নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ। হুইচ টিচিং এইডছ কেন বি ইউজ টু টিচ লিচেনিং কম্প্ৰিহেনশ্যন, তলতে কোনটো টিচিং এইড ব্যৱহাৰ কৰি আমি লিচেনিং কম্প্ৰিহেনশ্যন কৰিব পাৰোঁ? অপশ্যন এ টেক্সট বুক, অপশ্যন বি ৱাৰ্ড কাৰ্ড, অপশ্যন চি টেপ ৰিকৰ্ডাৰ, অপশ্যন ডি পিকচাৰ কাৰ্ড। শুদ্ধ আনচাৰটো হ'ল টেপ ৰিকৰ্ডাৰ। আমি লিচেনিংটো ইম্প্ৰুভ বা প্ৰম'ট কৰিবলৈ হ'লে আমি টেপ ৰিকৰ্ডাৰ ইউজ কৰিব পাৰোঁ। নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ। হুইচ অফ দ্য ফলোয়িং স্কিল ৰিচেপ্টিভ স্কিল, তলতে কোনটো স্কিল ৰিচেপ্টিভ স্কিল হয়? অপশ্যন এ লিচেনিং, অপশ্যন বি ৰাইটিং, অপশ্যন বি স্পিকিং, অপশ্যন ডি নন অফ দিছ। শুদ্ধ আনচাৰটো হ'ল লিচেনিং। লিচেনিংটো হ'ল আমাৰ ৰিচেপ্টিভ স্কিল, যিটোৰ জৰিয়তে আমি বিভিন্ন ইনফৰ্মেশ্যন ৰিচিভ কৰোঁ, গেডাৰ কৰোঁ। হোৱাট ইজ দ্য ষ্টেটাছ অফ ইংলিছ ইন ইণ্ডিয়া, ইংলিছৰ ভাৰতবৰ্ষত কি হয়, আমাৰ ষ্টেটাছ কি হয়? অপশ্যন এ দ্য অফিচিয়েল লেংগুৱেজ, অপশ্যন বি দ্য ৰিজনেল লেংগুৱেজ, অপশ্যন চি এছ'চিয়েট অফিচিয়েল লেংগুৱেজ, অপশ্যন ডি নেটিভ লেংগুৱেজ। শুদ্ধ আনচাৰটো হ'ল এছ'চিয়েট অফিচিয়েল লেংগুৱেজ। হুইচ অফ দ্য ফলোয়িং আৰ দ্য ডিফিকাল্টিজ ইন লাৰ্ণিং ইংলিছ, তলতে কোনবিলাক লাৰ্ণিং ইংলিছৰ ক্ষেত্ৰত ডিফিকাল্টিজ আমি দেখা পাওঁ? অপশ্যন এ দেয়াৰ লেক অফ ট্ৰেইনিং, ট্ৰেইনিঙৰ অভাৱ। অপশ্যন বি লিমিটেড মাষ্টাৰী অভাৱ, টিচিং মেথড, টিচিং মেথডৰ ওপৰত ইমান অভিজ্ঞতা নথকা। অপশ্যন চি আনফেমিলিয়াৰিটি টু আই টি, যিটো ইনফৰ্মেশ্যন টেকনলজিৰ ক্ষেত্ৰত অৱজ্ঞা হোৱা। আৰু অপশ্যন ডি অল দ্য এভ'ভ। শুদ্ধ আনচাৰটো হ'ল অল অফ দ্য এভ'ভ। নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ। হুইচ অফ দ্য ফলোয়িং ইজ নট এ ষ্ট্ৰেটেজি অফ ৰিমেডিয়েল টিচিং, তলতে কোনটো ৰিমেডিয়েল টিচিঙৰ ষ্ট্ৰেটেজি নহয়? অপশ্যন এ কম্পিউটাৰ টিচিং, অপশ্যন বি স্পেচিয়েলি কেয়াৰফুল্লি ডাইভাৰ্চ এক্টিভিটিজ, অপশ্যন চি এক্সটাৰ্ণেল ৰিচাৰ্চ, অপশ্যন ডি নন অফ দিছ। শুদ্ধ আনচাৰটো হ'ল নন অফ দিছ। আমাৰ সকলোকেইটা কি হয়, আমাৰ টিচিং, যিটো ৰিমেডিয়েল টিচিঙৰ আমাৰ ষ্ট্ৰেটেজি হয়, আৰু ইয়াত সুধিছে ষ্ট্ৰেটেজি নহয় বুলি। নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ। কমিউনিকেটিভ এপ্ৰ'চ ইজ এন এপ্ৰ'চ টু লেংগুৱেজ টিচিং ডেট ইম্ফেচাইজ ডেজ এজ বোথ দ্য মিনছ এণ্ড আল্টিমেট গ'ল অফ দ্য ষ্টাডি। আমি যদি অপশ্যনবিলাক চাওঁ, অপশ্যন এ ফ্ৰম, অপশ্যন বি ষ্ট্ৰাকচাৰ, অপশ্যন চি ইণ্টাৰেকশ্যন, অপশ্যন ডি প্ৰেক্টিচ। শুদ্ধ আনচাৰটো হ'ল ইণ্টাৰেকশ্যন। ইণ্টাৰেকশ্যনটো হ'ল আমাৰ কমিউনিকেটিভ এপ্ৰ'চৰ এইটো এটা গ'ল, আৰু এইটো এটা আল্টিমেট গ'ল যে কমিউনিকেটিভ এপ্ৰ'চে সদায় ইণ্টাৰেকশ্যনৰ ওপৰত গুৰুত্ব প্ৰদান কৰে। নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ। দ্য ডেচ ইমপ্লাইজ ডেট ওৱান ইজ টু প্ৰচেছ চিমুলটেনিয়াছলি ফ্ৰম মেনি ডিফাৰেণ্ট পইণ্ট টুৱাৰ্ডছ দ্য ওৱান এণ্ড দ্য চেম ইণ্ট। আমি অপশ্যনবিলাক চাওক। কুৱেশ্যনটো হৈছে যে আমাৰ যেতিয়া আমাৰ টিচিং লাৰ্ণিং প্ৰচেছ চলি থাকে, সেই সময়ত টিচাৰে যেতিয়া বিভিন্ন ধৰণৰ মেথড ইউজ কৰে এটা বস্তু শিকাবলৈ, সেইটোক আমি কি বুলি কওঁ? অপশ্যন এ প্ৰিন্সিপালছ অফ মটিভেশ্যন, প্ৰিন্সিপালছ অফ ভোকেবুলাৰী, প্ৰিন্সিপালছ মাল্টিপল লাইন এপ্ৰ'চ, অপশ্যন চি প্ৰিন্সিপালছ অফ প্ৰপৰশ্যন। শুদ্ধ আনচাৰটো হ'ল প্ৰিন্সিপল অফ মাল্টিপল লাইন এপ্ৰ'চ। যেতিয়া বিভিন্ন ধৰণৰ এপ্ৰ'চ এটা পইণ্টৰ বিভিন্ন ধৰণৰ এপ্ৰ'চৰ জৰিয়তে এটা চেম ইণ্ডত এজন শিক্ষকে শিকায়, তেতিয়াহ'লে সেইটোক প্ৰিন্সিপল অফ মাল্টিপল লাইন এপ্ৰ'চ বুলি কোৱা হয়। নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ। ডেচ ইজ ইমপ্লাইড ইন অৰ্ডাৰ টু চুইচ এ পাৰ্টিকুলাৰ কোৰ্চ ফৰ এ পাৰ্টিকুলাৰ ক্লাছ, তলতে কোনটোৱে আমাৰ পাৰ্টিকুলাৰ এটা ক্লাছত আৰু বা পাৰ্টিকুলাৰ কোৰ্চৰ কাৰণে আমাক কোনটো আমাৰ এপ্লাই কৰিব পাৰোঁ আমি? অপশ্যন এ প্ৰিন্সিপল অফ মটিভেশ্যন, অপশ্যন বি প্ৰিন্সিপলছ অফ ছিলেকশ্যন, অপশ্যন চি প্ৰিন্সিপলছ অফ নেচাৰেল এপ্ৰ'চ, অপশ্যন ডি প্ৰিন্সিপলছ অফ প্ৰপাৰ অৰ্ডাৰ। ৰাইট এনচাৰটো হ'ল প্ৰিন্সিপল অফ ছিলেকশ্যন। প্ৰিন্সিপলছ অফ ছিলেকশ্যনৰ জৰিয়তে আমি এটা পাৰ্টিকুলাৰ টপিক ছিলেকশ্যন কৰোঁ, আৰু সেই পাৰ্টিকুলাৰ টপিকটো এটা পাৰ্টিকুলাৰ ক্লাছৰ কাৰণে ছিলেকশ্যন কৰোঁ, সেইটো হ'ল আমাৰ প্ৰিন্সিপলছ অফ ছিলেকশ্যন। নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ। লিংগুৱেষ্টিক কম্পিটেঞ্চি ৰেফাৰ টু, যিটো লিংগুৱেষ্টিক কম্পিটেঞ্চি দক্ষতা, সেইটো কোনটো ৰেফাৰ কৰে? অপশ্যন এ কমিউনিকেশ্যন নলেজ অফ গ্ৰামাৰ, অপশ্যন বি কমিউনিকেশ্যন নলেজ অফ ভোকেবুলাৰী, অপশ্যন চি কেপেবিলিটি অফ লেংগুৱেজ, অপশ্যন চি কমিউনিকেশ্যন নলেজ অফ গ্ৰামাৰ এণ্ড ভোকেবুলাৰী। শুদ্ধ আনচাৰটো হ'ল কমিউনিকেশ্যন নলেজ অফ গ্ৰামাৰ এণ্ড ভোকেবুলাৰী। গ্ৰামাৰ আৰু ভোকেবুলাৰী যেতিয়া সম্পূৰ্ণভাৱে নলেজ থাকে, তেতিয়াই
আমি লিঙ্গুইস্টিক কম্পিটেন্সি ক'ব পাৰোঁ। নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ। হুইচ টেষ্ট ইজ কণ্ডাক্ট ইন অৰ্ডাৰ টু ফাইণ্ড আউট দ্য ষ্টুডেণ্ট লাৰ্ণিং ৰিগাৰ্ডিং দ্য ডিছক্ৰিমিনেশ্যন অফ চাউণ্ড, যিটো চাউণ্ডটোৰ মাজত যিটো পাৰ্থক্য কৰিব পাৰে সেইটো আমি তলত দিয়া কোনটো টেষ্টৰ জৰিয়তে আমি ধৰা পেলাব পাৰোঁ। অপশ্যন এ লিচেনিং টেষ্ট, অপশ্যন বি কম্প্ৰিহেনশ্যন টেষ্ট, অপশ্যন চি ৰিডিং টেষ্ট, অপশ্যন ডি ৰাইটিং টেষ্ট। শুদ্ধ আনচাৰটো হ'ল লিচেনিং টেষ্ট। লিচেনিং টেষ্টৰ জৰিয়তে আমি চাউণ্ডৰ যিটো ডিছক্ৰিমিনেশ্যন, চাউণ্ডৰ যিটো পাৰ্থক্য, সেই পাৰ্থক্যটো আমি ধৰা পেলাব পাৰোঁ। নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ। হোৱাট ইজ দ্য পাৰ্পজ অফ ৰাইটিং এট এলিমেণ্টেৰী লেভেল? এলিমেণ্টেৰী লেভেলত যি ষ্টুডেণ্টক ৰাইট কৰিবলৈ দিয়া সেইটো পাৰ্পজটো কি হয়, উদ্দেশ্যটো কি হয়? অপশ্যন এ ডেভেলপমেণ্ট অফ মটৰ স্কিল, অপশ্যন বি ডিছক্ৰিমিনেশ্যন অফ দ্য ৱাৰ্ড, অপশ্যন চি নোট টেকিং, অপশ্যন ডি ইনিচিয়েটিং কনভাৰ্চন কনভাৰ্চেশ্যন। শুদ্ধ আনচাৰটো হ'ল ডেভেলপমেণ্ট অফ মটৰ স্কিল। মটৰ স্কিলৰ যিটো ডেভেলপমেণ্ট, সেই ডেভেলপমেণ্টটো কৰাৰ কাৰণে এলিমেণ্টেৰী লেভেলত আমি ৰাইটিং কৰিবলৈ দিয়া হয় ষ্টুডেণ্টসকলক। মটৰ স্কিল ডেভেলপ হয় যে যিসকল যিসকলে ব্ৰেইন আৰু ব্ৰেইনত কিবা এটা ভাবিলে আৰু সেই বস্তুটো যেতিয়া কাৰ্যক্ষেত্ৰত হাতেৰে লিখি উলিয়ালে, সেইটো হ'ল আমাৰ মটৰ স্কিল। নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ। হুইচ ওৱান অফ দ্য ফলোয়িং মেথড ইজ চাজেষ্টেড ফৰ দ্য টিচিং গ্ৰামাৰ এট প্ৰাইমাৰী লেভেল? প্ৰাইমাৰী লেভেলত কোনটো মেথড ইউজ কৰিব লাগে বুলি আমি ক'ব পাৰোঁ বা চাজেষ্ট কৰা হয়? অপশ্যন এ টেক্সট বুক মেথড, অপশ্যন বি ডিডাক্টিভ মেথড, অপশ্যন চি ইণ্ডাক্টিভ মেথড, অপশ্যন বি ট্ৰেঞ্চলেশ্যন মেথড। ৰাইট এনচাৰ হ'ল ইণ্ডাক্টিভ মেথড। ইণ্ডাক্টিভ মেথডত প্ৰথমতে ৰুল শিকোৱা হয়, তাৰপিছতহে প্ৰথম চৰি প্ৰথমতে এক্সাম্পল দিয়া হয়, তাৰপিছতহে ৰুল শিকোৱা হয়। এইটো মেথডত আমি প্ৰাইমাৰী লেভেলত গ্ৰামাৰ শিকাব। আশা কৰোঁ এই ভিডিঅ'টোৰ যোগেদি আপোনালোকৰ আগন্তুক হ'ব লগা টেট এক্সামত বিশেষভাৱে সহায়ক হ'ব। আৰু যদি এই ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে মোৰ এই চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব। আৰু আগন্তুক ন'টিফিকেশ্যনসমূহ পাই থাকিবলৈ কাষত থকা বেল আইকনত প্ৰেছ কৰি ন'টিফিকেশ্যন অল কৰি ৰাখিব। থেংক ইউ।